Hello students, welcome to your favorite channel English Learning Assam. Today I start the model question paper solution for HS first year examination 2024 subject English. Topic repeated snapshot. My dear students, আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত তোমালোকৰ অহা HS ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সামিনেশ্যনৰ প্ৰস্তুতি হকে ইংলিছ লাৰ্নিং আসামে প্ৰস্তুত কৰি উলিওৱা মডেল কুৱেশ্যন পেপাৰ ফৰ এইচএছ ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সামিনেশ্যন 2024 ইংৰাজীৰ ৰেপিটেডৰ স্নেপশ্বটৰ কুৱেশ্যন পেপাৰখিনিৰ সম্পূৰ্ণ সলিউশ্যন কৰি দিম। তোমালোকে এই ভিডিঅ'ত 3টা লং কুৱেশ্যন আৰু 6টা শৰ্ট কুৱেশ্যন আনসাৰ পাবা। সলিউশ্যন সহ মুঠ 30 মাৰ্কছৰ সলিউশ্যন এই ভিডিঅ'ত পাবা। আশা কৰিম এই 30 মাৰ্কছৰ সলিউশ্যনে তোমালোকক অহা পৰীক্ষাত সহায় কৰিব। এইখিনিতে মই তোমালোকক জনাই থওঁ যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্নিং আসামে আজি ঠিক সন্ধিয়া 7 বজাৰ লগে লগে তোমালোকৰ আগত ৰাইটিং স্কিলৰ এটি ভিডিঅ' লৈ উপস্থিত হ'ব। গতিকে তোমালোকে সেই ভিডিঅ'টো চাবা বুলি আশা ৰাখি আজিৰ ভিডিঅ' আৰম্ভ কৰিলোঁ। তোমালোকে কুৱেশ্যন নম্বৰ 13 এ লৈ আহা। কুৱেশ্যন নম্বৰ 13 এ বি আৰু চি হ'ল লং কুৱেশ্যন আনসাৰ, কিন্তু তোমালোকৰ পৰীক্ষাত দুটা আহিব। মই ইয়াতে 3টা তোমালোকৰ সুবিধাৰ কাৰণে দিছোঁ। এ 13 এ দ্য স্কুল চিষ্টেম অফেন কাৰ্ভছ ইণ্ডিভিজুৱেলছ টেলেণ্টছ। ইয়াতে কৈছে দ্য স্কুল চিষ্টেম অফেন কাৰ্ভছ ইণ্ডিভিজুৱেল টেলেণ্টছ discuss, or why and how did Albert decided to get rid of his school, or এই দুটা আসলে এলবার্ট আইনস্টাইনৰ পৰা আৰু নাম্বাৰ সি টো এইটো হ'ল ৰাংগাছ মেৰিছৰ পৰা। সি কমেণ্ট on the influence of English, the language and the way of life on Indian life as reflected in Ayer's story Ranga's Marriage. ওকে, এই 3টা কোশ্চেন এতিয়া মই তোমালোকৰ আগত আলোচনা কৰিম। কোশ্চেন নম্বৰ এ কি আছিলে, আনসাৰ লৈ আহা। অলৰেডি কোশ্চেনটো মই কৈ দিছিলোঁ, দ্য স্কুল চিষ্টেম অফেন কাৰ্ভছ ইণ্ডিভিজুৱেলছ টেলেণ্টছ ডিছকাছ। কোশ্চেনটি তোমালোকৰ 2016-2018 এইচএছ ফাইনেল এক্সামিনেশ্যনতো আহিছিল। Answer: it is quite true that for genius school system is harmful. এইটো সম্পূৰ্ণৰূপে সত্য যে জেনিয়াছ যিবিলাক ষ্টুডেণ্ট সিহঁতৰ টেলেণ্ট যিবিলাকৰ বেছি আছে সিহঁতৰ কাৰণে স্কুল চিষ্টেমে ক্ষতিকাৰক। স্কুল চিষ্টেমটো সিহঁতৰ ক্ষতিকাৰক। দ্য স্কুল চিষ্টেম অফেন focuses on learning facts and dates rather than focusing on ideas. স্কুল সিস্টেমে কি কৰে, কেতিয়াবা কি কৰা হয়, মাজে সময়ে কিহৰ ওপৰত গুৰুত্ব দিয়ে, ফেক্টছ এণ্ড ডেটছ, ঘটনা আৰু তাৰিখৰ ওপৰত, ৰেডাৰ দেন ফকাছিং অন আইডিয়াছ, মানে ধাৰণা বা বুদ্ধি ধাৰণাতকৈ কেতিয়াবা স্কুল চিষ্টেমে কি ফেক্টছ এণ্ড ডেটছৰ ওপৰতে বেছি ফকাছিং কৰা হয়। ইভেন দ্য জেনিয়াছ ষ্টুডেণ্ট লাইক আলবাৰ্ট আইনষ্টাইন ৱেৰ এক্সপেলড ফ্ৰম স্কুল বাই দ্য হেড টিচাৰ। আনকি জেনিয়াছ ষ্টুডেণ্ট এলবাৰ্ট আইনষ্টাইনৰ নিচিনা জেনুইন ষ্টুডেণ্টকো কেতিয়াবা স্কুলৰ কি কৰিছিল, এক্সপেল কৰা হৈছিল প্ৰধান শিক্ষকৰ দ্বাৰা। স্কুলৰ প্ৰধান শিক্ষকৰ দ্বাৰা তেওঁক স্কুলৰ পৰা কি কৰা হৈছিল, বহিষ্কাৰ কৰা হৈছিল, এক্সপেল্ড কৰা হৈছিল। দিছ শ্ব'জ হাউ দ্য স্কুল ৱাজ অনলি ইণ্টাৰেষ্টেড ইম্পাৰ্টিং বুকিছ নলেজ টু দ্য চিলড্ৰেন। দিছ শ্ব'জ এইটোৱে দেখুৱাই যে এই স্কুল চিষ্টেমে মাথন কি ইণ্টাৰেষ্ট কৰে, ইম্পৰ্টেণ্ট বুকিং নলেজ টু দ্য চিলড্ৰেন, ছাত্ৰ ছাত্ৰীক কি মাথন কিতাপৰ যিখিনি জ্ঞান সেইখিনি দিবলৈহে কি কৰে, ইণ্টাৰেষ্টেড, মানে বেছি ইণ্টাৰেষ্ট বা বেছি গুৰুত্ব
দিয়ে দ্য স্কুল কারিকুলাম ডিড নট সুইট দেয়াৰ ইণ্ডিভিজুৱেল টেলেণ্টছ এই সিহঁতৰ যিখিনি ব্যক্তিগত যিখিনি টেলেণ্ট আছে সেই টেলেণ্টটো এই স্কুল ছিষ্টেমে কি কৰে দ্য স্কুল কাৰিকুলাম স্কুলৰ পাঠ্যক্ৰমে এইখিনি কি কৰে সুইট নকৰে সেইটোৰ কাৰণে উপযুক্ত নহয় This form of education exists even now when the talent of the children are sidelined and only their grades and marks are given a consideration. এটা বড় ভাল কথা কৈছে যে this form of education এই ধৰণৰ শিক্ষাৰ ধাৰণা গঠনটো exist even now এতিয়ালৈকে চলি আছে when the talents of the children are sidelined যেতিয়া নেকি এই চিলড্ৰেনৰ ল'ৰা ছোৱালীৰ টেলেণ্টটো চাইডলাইন কৰি থোৱা হয় পৃথক কৰি থোৱা হয় এণ্ড অনলি দেয়াৰ গ্ৰেডছ এণ্ড মাৰ্কছ আৰ গিভেন এ কনচিডাৰেশ্যন মাথোন সিহঁতৰ গ্ৰেড কি ৰেজাল্ট কৰিলে কি গ্ৰেড পালে কিমান পাৰ্চেণ্ট পালে সেইখিনিৰ ওপৰতহে আজিকালিও গুৰুত্ব দিয়া হয় কিন্তু তেওঁৰ যে অন্য এটা টেলেণ্ট আছে ষ্টুডেণ্টৰ যে বেলেগ টেলেণ্ট আছে জেনিয়াছ ষ্টুডেণ্ট বুলি সেই টেলেণ্টৰ ওপৰত গুৰুত্ব দিয়া নহয় আজিকালিও The school system is such that brilliant students like Albert are considered incompetent and unfit rebels. Those presence makes it impossible for the teacher to teach other students. ইয়াতে কোৱা হৈছে দেখা ইয়াতে the school system is such that স্কুল ছিষ্টেমটো স্কুলৰ পদ্ধতিটো বিদ্যালয়ৰ পদ্ধতিটো এনেকুৱা যে ব্ৰিলিয়েণ্ট ষ্টুডেণ্টছ লাইক এলবাৰ্টৰ নিচিনা খুব তীক্ষ্ণ প্ৰখৰ মেধাৰ ষ্টুডেণ্ট কি কনচিডাৰ্ড ইনকম্পিটেণ্ট এণ্ড আনফিট ৰিবেলছ আৰু তেওঁক কি কনচিডাৰ কৰা তেওঁক বিবেচনা কৰা হয় কি ৰিবেল শত্ৰুভাৱাপন্ন বিৰুদ্ধাচৰণ কৰাৰ বাবে দোজ হুজ প্ৰেজেন্স মেক্স ইট ইম্পচিবল ফৰ দ্য টিচাৰ্ছ যাৰ উপস্থিতিয়ে শিক্ষকৰ কাৰণে অসম্ভৱ কৰি তোলে টু টিচ আদাৰ ষ্টুডেণ্ট মানে অন্য ষ্টুডেণ্টক শিকোৱাৰ কাৰণে শিক্ষকৰ কাৰণে কি হৈ যায় অসম্ভৱ হৈ যায় তাৰ মানে কি কৈছে ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট যেতিয়া ক্লাছ এখনত থাকে এলবাৰ্ট আইনষ্টাইনৰ নিচিনা তেওঁ যেতিয়া প্ৰশ্ন কৰে তেওঁৰ এনচাৰখিনি সমাধান কৰি দিবলৈ গৈ অন্য ষ্টুডেণ্টক তেওঁ পঢ়াটো বা শিকোৱাটো শিক্ষকৰ কাৰণে খুব অসম্ভৱ হৈ পৰে যিটো এলবাৰ্ট আইনষ্টাইনৰ ক্ষেত্ৰত হৈছিল নিশ্চয় তোমালোকে বুজি পাইছে নেক্সট বি why and how did Albert decide to get rid of his school কিয় আৰু কেনেকৈ এলবাৰ্টে সিদ্ধান্ত গৈছিল যে তেওঁৰ স্কুলৰ পৰা সকাহ পাবলৈ তেওঁ কিয় আৰু কেনেকৈ সিদ্ধান্ত লৈছিল 2012ত কুৱেশ্যনটি আহিছিল আনসাৰ Albert Einstein was an intelligent student who was dissatisfied with the traditional school education in Germany as it was based on the rote learning. Albert Einstein কি আছিল এজন ইন্টেলিজেন্ট বুদ্ধিমান ছাত্ৰ আছিল যিজনে who was dissatisfied যিজনে অসন্তুষ্টি প্ৰকাশ কৰিছিল with the traditional school system মানে সেই চিৰাচৰিত পৰম্পৰাগত স্কুল ছিষ্টেমৰ স্কুল এডুকেশ্যন বা শিক্ষাৰ বিদ্যালয় শিক্ষা পদ্ধতিটো ইন জাৰ্মানত তেওঁ ট্ৰেডিশ্যনেল স্কুল ছিষ্টেমটোকেও লৈ তেওঁ অসন্তোষ প্ৰকাশ কৰিছিল এজ ইট ৱাজ বেছড অন ৰোট লাৰ্ণিং এইটো কি আছিল ৰোট লাৰ্ণিঙৰ ওপৰত বেছ কৰি কৰা হৈছিল মানে জাষ্ট মুখস্থ কৰা বা কিতাপত যি আছে সেইখিনি পঢ়া ইয়াৰ ওপৰতে ইয়াৰ বাহিৰে কোনো কিছুৰ ওপৰত নাছিল সেইকাৰণে কি এলবাৰ্ট আইনষ্টাইনে সেই স্কুল ছিষ্টেমটো খুব বেয়া পাইছিল Einstein from his childhood was a person who could not be confined to restrict thinking. আইনষ্টাইন তেওঁৰ ল'ৰালি কালৰ পৰা কি যে এনেকুৱা এজন ব্যক্তি আছিল কি তেওঁৰ চিন্তা ধাৰণা কি ৰেষ্ট্ৰিক্ট কৰি ৰখা
ধৰি ৰাখিব পৰা নাছিল। হি ৱাজ ৰিবেলিয়াছ এণ্ড ষ্ট্ৰেট ফৰৱাৰ্ড ষ্টুডেণ্ট। তেওঁ বিদ্ৰোহী আৰু ষ্ট্ৰেট ফৰৱাৰ্ড মানে চিধা চিধি পোনপটীয়া ষ্ট্ৰেট ফৰৱাৰ্ড ছাত্ৰ আছিল। মানে যি কয় সন্মুখতে কৈছিল ষ্ট্ৰেট ফৰৱাৰ্ড আৰু কি আছিল ৰিবেলিয়াছ ষ্টুডেণ্ট আছিলে। হি ৱাজ a person who loved imagination, creation, and promoted the education based on learning ideas and not facts and dates. তেওঁ এনেকুৱা এজন ষ্টুডেণ্ট আছিল যে যিজনে ইমেজিনেশ্যন কল্পনাক ভাল পাইছিল, সৃজনশীলতাক ভাল পাইছিল আৰু প্ৰমোটেড মানে পদোন্নতি কৰা বা চিন্তা কৰাৰ শিক্ষাটো তেওঁ শিক্ষাক প্ৰমোট কৰাটো বেষ্ট অন কিহৰ ওপৰত লাৰ্ণিং আইডিয়া। তেওঁ আইডিয়াৰ ওপৰত আইডিয়া বা ধাৰণাৰ ওপৰত শিকি তেওঁ প্ৰমোট হোৱাটো বা সৃষ্টি কৰাটো বা কল্পনা কৰাটো তেওঁ ভাল পাইছিল। এণ্ড নট ফেক্টছ এণ্ড ডেটছ। তেওঁ আমি কি ডেট আৰু ফেক্টছখিনি জানি যে আমি প্ৰমোট পাওঁ সেইটো বা পদোন্নতি কৰোঁ বা ওপৰ ক্লাছত যাওঁ সেইটো তেওঁ ভাল পোৱা নাছিল। The dissatisfaction of the history teacher with Einstein was primarily because of the fact that Einstein did not believe in learning date, and for the teacher, education meant only learning dates and facts of event. ইয়াতে কি কৈছে দ্য ডিসস্যাটিসফেকশন অফ দি হিষ্ট্রি টিচাৰ উইথ এলবাৰ্ট আইনষ্টাইন। এলবাৰ্ট আইনষ্টাইনৰ সৈতে হিষ্টৰীৰ ইতিহাসৰ শিক্ষকজনৰ অসন্তোষৰ কাৰণটো কি আছিল? ৱাজ প্ৰাইমেৰিলি বিকজ সেই কাৰণটো আছিল অফ দ্য ফেক্ট কাৰণ প্ৰধানত কাৰণ আছিল কি সেই ঘটনাক্ৰম ডেট আইনষ্টাইন নট বিলিভ ইন লাৰ্ণিং ডেট যিটো আইনষ্টাইনে শিক্ষাত সেইখিনি তেওঁ কি বিশ্বাসেই কৰা নাছিল। ডেটখিনি শিকি যে শিক্ষাত উন্নতি কৰিব পৰা যাব সেইটো তেওঁ কেতিয়াও কি কয় বিশ্বাস কৰা নাছিল। ফৰ দ্য টিচাৰ শিক্ষকৰ কাৰণে এডুকেশ্যন মিন্ট অনলি লাৰ্ণিং ডেটছ এণ্ড ইয়াৰ্ছ অফ ইভেণ্ট। শিক্ষকৰ কাৰণে এডুকেশ্যন শিক্ষা সেই হিষ্ট্ৰী শিক্ষকৰ কাৰণে শিক্ষাটো আছিল কি ডেটবিলাক মুখস্থ কৰা, ইতিহাসৰ যিবিলাক ডেট থাকে আৰু বছৰ থাকে তাৰিখ থাকে সেইবিলাক সেই ঘটনাৰ ডেট আৰু ইয়াৰবিলাক মুখস্থ কৰি শিক্ষাটোৱে আছিল শিক্ষকৰ কাৰণে কি এডুকেশ্যন বুলি হিষ্ট্ৰী টিচাৰে কৈছিল। আইনষ্টাইন ৱাজ এগেইনষ্ট ছাচ প্যাৰট লাৰ্ণিং। আইনষ্টাইন ঠিক এনেকুৱা বাটৌ চৰাই যেনেকৈ মুখস্থ কৰি মানুহে শিকালে এই প্যাৰট লাৰ্ণিঙৰ এগেইনষ্টত আইনষ্টাইনে কি কৰিছিল? বিৰুদ্ধাচৰণ কৰিছিল। আফটাৰ হিজ এনকাউণ্টাৰ উইথ দ্য হিষ্ট্ৰী টিচাৰ হি ফেল্ট ইনচাল্টেড। কি তেওঁ হিষ্ট্ৰী টিচাৰ হৈছে তৰ্কাতৰ্কিৰ কাৰণে তেওঁ কি হিষ্ট্ৰী টিচাৰ যেতিয়া তেওঁ হিষ্ট্ৰী টিচাৰৰ লগত এই বিষয় লৈ তৰ্কাতৰ্কি বা কথাত কটাকটিছিল তেতিয়া হিষ্ট্ৰী টিচাৰে কি অনুভৱ কৰিছিল? তেওঁক ইনচাল্ট কৰা হৈছে, তেওঁক অৱজ্ঞা কৰা হৈছে। হি ডিচাইডেড টু গেট ৰিড অফ হিজ স্কুল বাই প্ৰডিউচিং এ ফলছ চাৰ্টিফিকেট ফ্ৰম এ ডক্টৰ that he had a nervous breakdown and could not continue to study any further for 6 months. তেওঁ কি কৰিছিলে? হি ডিচাইডেড টু সেইকাৰণে তেওঁ যে তেওঁৰ হিষ্ট্ৰী টিচাৰৰ লগত যে তেওঁৰ কি এনকাউণ্টাৰ হৈছিল বা তৰ্কাতৰ্কি হৈছিল, মুখামুখি হৈছিল, সেইকাৰণে টিচাৰজনে কি ইনচাল্টেড হোৱা বুলি তেওঁ অনুভৱ কৰিছিল। তেওঁ সেইকাৰণে কি কৰিছিল? তেওঁ স্কুলৰ শিক্ষাৰ পৰা তেওঁ হাত সাৰি থাকিবৰ কাৰণে তেওঁ কি এটা মিছা চাৰ্টিফিকেট এটা ডক্টৰৰ পৰা আনি প্ৰদৰ্শন কৰিছিল যাতে হি হ্যাড এ কিহৰ বিষয় লৈ তেওঁৰ যে নাৰ্ভাছ ব্ৰেকডাউন হোৱা বুলি তেওঁৰ স্নায়ুৰ বা মেৰুদণ্ডৰ বা স্নায়ুৰ কি তেওঁ ভঙন হোৱা বুলি তেওঁ এটা ডক্টৰৰ পৰা ফলছ চাৰ্টিফিকেট এইটো লৈ আহিছিল আৰু কুড নট কণ্টিনিউ টু ষ্টাডি এনি ফাৰ্ডাৰ ফৰ 6 months আৰু অহা 6 মাহলৈকে তেওঁ আৰু সেই তেওঁৰ শিক্ষাটো কি চলাই ল'বলৈ ইচ্ছা কৰা নাছিল। Thus, the poor education style of the teachers compelled him
to decide to get rid of his school. দেখিছে এই যে স্কুলৰ পুৰ এই দুখীয়া বেয়া যিটো স্কুল চিষ্টেম স্কুলৰ এডুকেশ্যনৰ যিটো ষ্টাইল এই এডুকেশ্যন অফ দ্য টিচাৰ শিক্ষকৰ যিটো বেয়া যিটো এডুকেশ্যন ষ্টাইল এই ষ্টাইলে তেওঁক স্কুলৰ পৰা মানে সকাহ পাবলৈ সিদ্ধান্ত লোৱাত সহায় কৰিছিল চ' এইটো আছিল কি এলবাৰ্ট আইনষ্টাইনৰ গেট ৰিড অফ হিজ স্কুলৰ পৰা তেওঁৰ সকাহ পোৱাৰ এটা কিয় তেওঁ কি কৈছিল হোৱাই এণ্ড হাউ কেনেকৈ তেওঁ সেই সকাহ পাবলৈ চেষ্টা কৰিছিল বা স্কুলৰ পৰা তেওঁ আঁতৰিবলৈ বিচাৰিছিল Now come to question number C, which is from Ranga's Marriage, which is written by Masti Venkatesha Iyengar. Okay. Comment on the influence of English, the language and the way of life on Indian life as reflected Iyengar's story Ranga's Marriage 2016 and 2018 question টি আহিছিল কি কৈছে কমেণ্ট কৰিব কৈছে ইনফ্লুয়েন্স অফ ইংলিছৰ প্ৰভাৱৰ কথা কমেণ্ট বা মতামত দৰ্শাব কৈছে দ্য লেংগুৱেজ এণ্ড দ্য ৱে অফ লাইফ মানে ভাষা আৰু জীৱনৰ কৌশল অন ইণ্ডিয়ান লাইফ এজ ৰিফ্লেক্টেড ভাৰতীয় সমাজৰ ওপৰত কি প্ৰতিফলিত হোৱা ভাৰতীয় জীৱনৰ ওপৰত প্ৰতিফলিত হোৱাৰ ওপৰত ৰংগাছ ষ্টৰী আইয়েংগাৰে লিখা ৰাংগাৰ ষ্টৰীৰ মাধ্যমত মানে ইংৰাজী ভাষাই কেনেকৈ ভাৰতীয় সমাজ ব্যৱস্থাৰ বা ভাৰতীয়ৰ জীৱন দৰ্শনৰ ওপৰত ইংৰাজী ভাষা আৰু ইংৰাজীৰ লেংগুৱেজ আৰু কি ধৰণে কেনেকৈ ভাৰতীয় সমাজ ব্যৱস্থাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিছিল সেইটো আমাক জানিব লাগে এজ পাৰ Ranga's Marriage, which is written by Venkatesha Iyengar. The story of Ranga's marriage is set in a remote village of Hosahali in Mysore. এই রাঙ্গাস ভিলেজ গল্পটি মাইসোরের এটি খুব অনুন্নত গাঁও হোসাহালির বিষয়ে এটি গল্প In those days, hey সময়ত there were very few people in Hosahali who knew English. সেই সময়ত সেই দিনবোৰত যে হোসাহালি নামৰ গাঁৱত খুব কম মানুহ আছিল যিয়ে কি কৰিছিল খুব ফিউ মানে ভেৰি ফিউ মানে খুব মানুহ নাছিলেই বুলি ক'ব পাৰোঁ যে ইংৰাজী জনা মানুহ এই মত নাছিলেই বুলি আমি ক'ব পাৰোঁ ইংৰাজী জনা The village accountant was the first one who had enough courage to send. এই গাঁৱৰ যিজন কি একাউণ্টেণ্ট আছিল সেই একাউণ্টেণ্টে প্ৰথম ব্যক্তি আছিলে যিয়ে কি কৰিছিল সাহস কৰিছিল তেওঁৰ who had enough courage to send তেওঁ পঠাবলৈ সাহস কৰিছিল his son to Bangalore to study English. তেওঁৰ ল'ৰাক বাংগালোৰত ইংৰাজী শিকিবলৈ তেওঁৱে প্ৰথম ব্যক্তি আছিল যে তেওঁৰ ল'ৰাক বাংগালোৰত ইংৰাজী শিক্ষিত কৰিবলৈ বা শিকিবলৈ পঠোৱা Those days people did not speak English. They did not speak English. সেই দিনবোৰত মানুহে ইংৰাজী কোৱা নাছিল nor did they bring English while talking in Kannada. যেতিয়া তেওঁ সিহঁতে কানাড়াত কথা পাতিছিল তেতিয়াও সিহঁতে কি কৰিছিল ইংৰাজী শিকা নাছিল ইভেন এ চিম্পল ৱৰ্ড ইন ইংলিছ টেক লাইক চেঞ্চ ৱাজ নট হাৰ্ড অফ আনকি এটা চিম্পল সহজ এটা ইংৰাজী শব্দ যেনেকুৱা চেঞ্চ এই শব্দটো তেতিয়া সেই সময়ৰ মানুহে শুনা নাছিলে সেই শব্দটো সেই সময়ৰ মানুহে শুনা নাছিলে when Ranga used this word যেতিয়া ৰাংগাই এই শব্দটো ব্যৱহাৰ কৰিছিল the poor woman did not understand it আনকি সেই দুখীয়া তিৰোতাজনীও এই শব্দটো বুজি পোৱা নাছিল and went away muttering
টু হাৰ্মছেল্ফ। যেতিয়া এতিয়া বুজি পোৱা নাছিল তেতিয়া তেওঁ মুখে মুখে ভৰভৰাই কি কৈছে, চেঞ্জ বুলি, চেঞ্জ যেতিয়া তেওঁ খৰি বিক্ৰী কৰিছিল, পইচা খুচুৰা নাই বুলি কৈছিল, তেতিয়া খুচুৰাৰ ঠাইত চেঞ্জ নাই কাৰণেহে তেওঁক পইচাটো দিয়া নাছিল। সেই সময়ত তাই কি কৰিছিল, ভৰভৰাই এইটো বুজি নাপাই গুচি গৈছিল। ইভেন দ্য নেৰেটৰ কুড নট আণ্ডাৰষ্টেণ্ড ইট, আনকি সেই বৰ্ণনাকাৰী বা লিখকেও এই শব্দটো বুজি পোৱা নাছিল। হি হেড টু আস্ক ৰাংগা দ্য মিনিং অফ দ্য ৱাৰ্ড, তেওঁ ৰাংগাক এই শব্দটোৰ অৰ্থ সুধিছিল। এই শব্দটোৰ অৰ্থনো কি হ'ব এই কথাটো তেওঁ ৰাংগাক সুধিছিল। However, English was considered to be a priceless commodity. যিকে নহওক তেতিয়া ইংৰাজীক এটা মূল্যহীন এটা বস্তু বুলি ভবা হৈছিল। লাইক টুডে, আজিৰ নিচিনা, ইভেন ডিউৰিং দ'জ ডেজ, আনকি আগৰ দিনত, ইংলিছ অকুপাইড এ ভেৰি প্ৰমিনেণ্ট প্লেচ ইন দ্য হাৰ্টছ এণ্ড মাইণ্ডছ অফ পিপল। ইংৰাজীয়ে সি দখল কৰিছিল যে মানুহৰ অন্তৰ আৰু মনত এটা প্ৰমিনেণ্ট উচ্চ আসন তেতিয়া মানসিক ইংৰাজীয়ে দখল কৰিছিল। অ'কে, দ্যাট ইজ হোৱাই ৰাংগাছ হোম কামিং ৱাজ গ্ৰেট ইভেণ্ট। সেইকাৰণে ৰাংগাৰ ঘৰত উভতি অহাটো এটা কি আছিল, গ্ৰেট ডাঙৰ এটা ঘটনা আছিল। পিপল ৱান্টেড টু হেভ এ লুক অফ দ্য বয় হু হেড গান টু বাংগালোৰ টু ষ্টাডি ইংলিছ। মানুহে কি বিচাৰিছিল, টু লুক মানে সেই ল'ৰাজনক দেখিব বিচাৰিছিল যিজনে বাংগালোৰত ইংৰাজী শিকিবলৈ গৈছিল। তেওঁ যেতিয়া ঘৰলৈ পঢ়া শুনা কৰি উভতি আহিছিল তেতিয়া মানুহৰ ৰাণী নিচিঙা সত গৈছিল সেই ৰাংগাহঁতৰ ঘৰত, যে ৰাংগাই টাউনত বাংগালোৰত ইংৰাজী শিকিব গৈছিল, তেওঁ ঘৰত আহিছিল, তেওঁ কেনেকুৱা দেখা যায়, তেওঁ কি ধৰণে কথা কয়, সেইখিনি দেখিবলৈ মানুহৰ ভিৰ লাগি গৈছিল। দ্য নেৰেটৰ চেজ ডেট ডিউৰিং দ্য লাষ্ট ডেকেডছ, বৰ্ণনাকাৰীয়ে কৈছিল যে যোৱা শতাব্দীৰ সময়ত ইংলিছ মেড ইন ৰোডছ ইন টু দ্য ইণ্ডিয়ান কাউণ্ট্ৰি চাইড। ইংলিছে কি ভাৰতীয়ৰ কাউণ্ট্ৰি চাইডত মানে মানুহৰ গাঁৱৰ মানুহৰ মাজত ইংৰাজী কি কৰিছিল, ইন ৰোড আছিল। দ্য ইনফ্লুৱেঞ্চ অফ ইংলিছ ইজ অলছ' চিন ইন নেমিং অফ চিলড্ৰেন ইন দ্য লেচন। দ্য ইনফ্লুৱেঞ্চ মানে সেই প্ৰভাৱ, ইংৰাজীৰ প্ৰভাৱটো ইজ অলছ' চিন মানে দেখা গৈছিল, ইন নেমিং অফ চিলড্ৰেন মানে ইংৰাজীৰ প্ৰভাৱটো ল'ৰা ছোৱালীৰ নামাকৰণতো এই লেচনটোত দেখা গৈছিল। ৰাংগা নেমড হিজ ছান শ্যামা আফটাৰ দ্য নেম অফ দ্য নেৰেটৰ। নেৰেটৰৰ কি কৰিছিল, আফটাৰ দ্য ৰাংগাই তেওঁৰ ল'ৰাৰ নাম শ্যামা ৰাখিছিল আফটাৰ দ্য নেম অফ দি নেৰেটৰ। নেৰেটৰৰ নামৰ পিছত কি কৰিছিল, শ্যামা তেওঁ ৰাখিছিল। ইট ইজ দ্য ইংলিছ কাষ্টম অফ নেমিং দ্য চাইল্ড আফটাৰ চামন, যে এইটো এটা ইংৰাজীৰ নিয়ম আছিল, নামাকৰণ কৰাৰ নিয়ম আছিল, যে তেওঁৰ ল'ৰাৰ নামৰ কাৰোবাৰ নামৰ পিছত কোনো এটা নাম লগাই দিয়াটো। ৰাংগা ৱাজ ইনফ্লুৱেঞ্চড বাই দ্য ইংলিছ ৱে অফ লাইফ। ৰাংগাই সেই ইংৰাজী বা ভাষাৰ বা জীৱনৰ দ্বাৰা বা ইংলিছৰ জীৱনৰ দ্বাৰা বা ইংৰাজী প্ৰভাৱৰ দ্বাৰা তেওঁ কি আছিল, প্ৰভাৱিত হৈ গৈছিল। লাইক দেম হি ৱান্টেড টু মেৰি এ মেচিয়ৰ গাৰ্ল হি এডমায়াৰ্ড। তেওঁ ইংৰাজী মানুহৰ নিচিনাকৈ যেতিয়া আমাৰ ভাৰতীয় সমাজত বাল্য বিবাহ বা শিক্ষিত মানুহৰ বিবাহ প্ৰচলন আছে, কিন্তু ৰামাই এই ইংলিছ মানুহৰ নিচিনাকৈ তেওঁ মেচিয়ৰ গাৰ্ল মানে অলপ বয়সীয়া ল'ৰা ছোৱালীক তেওঁ বিয়া কৰিবলৈ বিচাৰিছিল। লাইক দ্য ইংৰাজী জাতিৰ নিচিনাই হি ৱাজ নট ইন ফেভাৰ অফ চাইল্ড এণ্ড এৰেঞ্জ মেৰিজ। তেওঁ ইংলিছ মানুহে যেনেকৈ বিয়া পাতে সেনেকৈ তেওঁ বিয়া পাতিব খুজিছিল। হি ৱাজ নট ইন ফেভাৰ অফ চাইল্ড এণ্ড এৰেঞ্জ মেৰিজ, তেওঁ এৰেঞ্জ মেৰিজ বা
এৰেঞ্জ মেৰিজ আৰু চাইল্ড মেৰিজৰ ফেভাৰত তেওঁ নাছিল, যেনেকুৱা ইংলিছমেনবিলাকে তেওঁলোকে লাভ মেৰিছে বা চিনাকি হোৱাৰ ব্যক্তিৰ লগতে বিয়া বাৰু কৰে, সেইটো তেওঁ কৈছিল। দ্য নেৰেটৰ্ছ এটিচিউড ৱাজ কোৱাইট পজিটিভ। এই বৰ্ণনাকাৰীৰ এই এটিচিউডটো কি আছিল? একেবাৰে সম্পূৰ্ণৰূপে ধনাত্মক আছিল। হি শ্ব'ড দেট দ্য লেংগুৱেজ ডিড নট হেভ এনি adverse influence on Ranga, who still wore the sacred thread and bent to law for নমস্কাৰ। ইয়াৰ পৰা কি যে লেংগুৱেজ শিকাৰ পিছত যে মানুহৰ জীৱনৰ কোনো পৰিৱৰ্তন নহয়, জেনেৰেলি ইনফ্লুৱেঞ্চ নহয়, সেইটো তেওঁ ৰঙাৰ ওপৰত দেখিছিল। ইভেন কি ৰঙাই তেওঁৰ এই পবিত্ৰ ৰছীটো থ্ৰেডটো তেওঁ ডিঙিত তেওঁ বান্ধিছিল, আৰু তেওঁ যেতিয়া ডাঙৰৰ লগত তেওঁ মূৰ দোৱাই নমস্কাৰো দিছিল। হি ডিড নট লছ হিজ কাষ্ট এণ্ড কালচাৰ। তেওঁৰ কাষ্ট আৰু কালচাৰক, জাতি আৰু সংস্কৃতি তেওঁ হেৰাব দিব পৰা নাছিল। গতিকে আমাৰ মাজত যিটো ধাৰণা সেইটো যে আমি ইংলিছ শিকিলোঁ বুলি বা আমি কোনো এটা জাতিৰ কোনো এটা লেংগুৱেজ শিকিলোঁ বুলি যে আমাৰ জাতিটোক এৰি যাম বা আমাৰ পৰম্পৰাটোক এৰি যাম, সেইটো কিন্তু ৰাংগাই এৰি যোৱা নাছিল। তো এইটো আছিলে সেই ৰাংগাছ মেৰিজৰ ৰাংগাৰ চৰিত্ৰৰ এটা উল্লেখযোগ্য দিশ। চ' এইখিনি আছিলে তোমালোকৰ তিনিটা লং কুৱেশ্যন আৰু সিহঁতৰ আনচাৰ। নাও কাম টু দ্য শ্বৰ্ট কুৱেশ্যন আনচাৰ। মাই ডিয়াৰ ষ্টুডেণ্টছ, এতিয়া মই তোমালোকৰ আগত কুৱেশ্যন নম্বৰ 14টো আলোচনা কৰিম। আনচাৰ এনি টু অফ দ্য ফলোইং কুৱেশ্যনছ ইন ব্ৰিফ 2 × 2 = 4। মই ইয়াতে 6টা প্ৰশ্ন দিছোঁ, তোমালোকৰ এক্সামত 3টা বা 4টা আহিব। মই ইম্পৰ্টেণ্ট ভাবি দিছোঁ, তোমালোকে ঘৰত প্ৰেক্টিছ কৰিবা। ইয়াতে দিয়া আছে কি কুৱেশ্যনখিনি মই একেলগে আলোচনা কৰিম। পোনপ্ৰথমতে হোৱাট ৱাজ আইনষ্টাইন আইডিয়া অফ এডুকেশ্যন। আইনষ্টাইনৰ এডুকেশ্যনৰ ওপৰত কি ধাৰণা আছিল, আৰু এইটো কুৱেশ্যন আৰু চিৰ একেলগে তোমালোকে আনচাৰ পাবা। হোৱাট কাইণ্ড অফ এ ষ্টুডেণ্ট ৱাজ আইনষ্টাইন। আইনষ্টাইন কেনেকুৱা ধৰণৰ ছাত্ৰ আছিল, এই দুটা তোমালোকে একেলগে দীঘল প্ৰশ্ন পাব পাৰা। বি নম্বৰ আছিল হাউ ডু ইউ ডিষ্টিংগুইছ বিটুইন ইনফৰমেশ্যন গেডাৰিং এণ্ড ইনচাইট ইনফৰমেশ্যন। তোমালোকে ইনফৰমেশ্যন গেডাৰিং আৰু ইনচাইট ইনফৰমেশ্যন কেনেকৈ পাৰ্থক্য দেখাবা। তাৰপিছত হোৱাট ৱাজ দ্য ভিউ অফ ইলছে এবাউট এলবাৰ্ট। এলবাৰ্টৰ লৈ ইলছে কি ভিউ অভিমত কৰিছিল। নম্বৰ ডিছক্ৰাইব দ্য কোৱালিটিজ অফ মেংগোজ অফ হোচালি ভিলেজ। হোচালি ভিলেজৰ গাঁৱৰ মেংগো আমৰ কি কোৱালিটি আছিল সেইখিনি বৰ্ণনা কৰিব দিছে। এণ্ড লাষ্ট অন হোৱাট ডিড ৰাংগা থিংক এবাউট মেৰিজ। মেৰিজৰ বিষয়ে ৰাংগাই কি ভাবিছিল। এতিয়া মই তোমালোকৰ আগত এই 6টা প্ৰশ্নৰ আনচাৰ একেলগে আলোচনা কৰিম। ফাৰ্ষ্টতে মই কুৱেশ্যন নম্বৰ এ আৰু চি একেলগে আলোচনা কৰিম বুলি কৈছিলোঁ। এইটো লং কুৱেশ্যন আহিছিল 2011, 2014, 2018 এণ্ড 2022 লং আৰু শ্বৰ্ট মিলাই আহিছিল। মই ইয়াতে দুটা শ্বৰ্ট কুৱেশ্যন হিচাপে আলোচনা কৰিম। ফাৰ্ষ্টতে আহা হোৱাট ৱাজ আইনষ্টাইনছ আইডিয়া অফ এডুকেশ্যন। এডুকেশ্যনৰ শিক্ষাৰ বিষয়ে আইনষ্টাইনৰ ধাৰণা কি আছিল। একৰ্ডিং টু এলবাৰ্ট আইনষ্টাইন এডুকেশ্যন মিন্ট লাৰ্ণিং এণ্ড একুৱাৰিং নিউ আইডিয়াছ নট ফেক্টছ এণ্ড ডেটছ। এলবাৰ্ট আইনষ্টাইনৰ মতে এডুকেশ্যন হ'ল কি শিক্ষা, লাৰ্ণিং মিন্স লাৰ্ণিং এণ্ড একুৱাৰিং আইডিয়াছ, শিক্ষা আৰু নিউ আইডিয়াছ পোৱা, আৰু শিক্ষাটোৱেই হ'ল কি এডুকেশ্যন। নট ফেক্টছ এণ্ড ডেটছ, ফেক্টছ ঘটনা আৰু তাৰিখ এইখিনি শিক্ষাটো নহয়। এডুকেশ্যন কি লাৰ্ণিং এণ্ড একুৱাৰিং নিউ আইডিয়া। এলবাৰ্ট আইনষ্টাইনটোৱে হ'ল কি একুৱাৰিং নিউ আইডিয়াছ হ'ল কি শিক্ষাৰ মেইন ধাৰণা। He was never interested in learning dates and facts of history. তেওঁ কেতিয়াও এই হিষ্টৰীৰ ডেট আৰু ফেক্ট ঘটনাবোৰ শিকিবলৈ তেওঁ মনোযোগ দিয়া নাছিল। এডুকেশ্যন শুড টিচ চিলড্ৰেন ৰিগাৰ্ডিং হাউ টু থিংক। শিক্ষা এনেকুৱা হ'ব লাগে ছাত্ৰ ছাত্ৰীক যে তেওঁ কেনেকৈ চিন্তা কৰিব পাৰি, কেনেকৈ থিংক কৰিব পাৰি, ভাবিব পাৰি, সেইটো হ'ব লাগে ছাত্ৰ ছাত্ৰীৰ এডুকেশ্যন।
Now come to answer of C. What kind of a student was Einstein? Einstein কেনে ধরনের ছাত্র আছিল? Albert Einstein was an intelligent and honest student. Albert Einstein এজন বুদ্ধিমান আৰু সৎ ছাত্র আছিল. He was good at mathematics and science. তেওঁ mathematics আৰু science-ত ভাল আছিল. But his history teacher declared that Einstein was a disgrace to the school. আৰু হিষ্ট্ৰী টিচাৰে কিন্তু ঘোষণা কৰিছিল যে কি তেওঁ স্কুলৰ কাৰণে ডিসগ্ৰাছ. ইভেন হি was expelled from the school. আনকি তেওঁ স্কুলৰ পৰা কি কৰা হৈছিল? বহিষ্কাৰ কৰা হৈছিল. He was not good at learning things by heart. তেওঁ মুখস্থ কৰি বস্তু শিকাটো তেওঁ কি কৰা নাছিল? ভাল নাছিল বা ভাল পোৱা নাছিল. He hated school because he hated conventional form of education. তেওঁ স্কুলৰ সেইখিনি স্কুলক বেয়া পাইছিল কাৰণ কি তেওঁ স্কুলৰ যিখিনি কনভেনশ্যনেল চিৰাচৰিত পৰম্পৰাগত শিক্ষাৰ ধৰণ আছে তেওঁ সেইবিলাকক তেওঁ কি কৰিছিল? ঘৃণা কৰিছিল, হেট কৰিছিল. চ' এইখিনি আছিলে এ এণ্ড চিৰ আনচাৰ. নাও কাম টু বি. Now come to question number B. How do you distinguish between information gathering and insight information? 2014 আৰু 2018 প্ৰশ্নটি আহিছিল. Information gathering refers to collection of data and facts. Information gathering এ কি করে? ডাটা আৰু ঘটনা সংগ্ৰহ কৰাকে ইনফরমেশন গ্যাদারিং বলে. আনহাতে ইনসাইট ইনফরমেশন অন দ্য আদার হ্যান্ড অন্য হাতে ইনসাইট ইনফরমেশনে রিফার্স টু দ্য পারসেপশন ওয়ান হ্যাজ ওয়ান থ্রো হিজ ডিপ আন্ডারস্ট্যান্ডিং অফ এ সাবজেক্ট. মানে ইনসাইট ইনফরমেশনে কি বুঝায়? যে তেওঁ কোনো এটা ঘটনাক তেওঁ অন্তৰৰ পৰা কি এইটো ডিপ আন্ডারস্ট্যান্ড মানে আন্ডারস্ট্যান্ডিং অফ এ অবজেক্ট কোনো একটা বস্তুক সাবজেক্ট বিষয়ক সাবজেক্টক অন্তৰৰ পৰা শিকাটোই হ'ল কি? ইনসাইট ইনফরমেশন. তাৰ মানে ইনফরমেশন গ্যাদারিং মানে কি? ডাটা এইবিলাক সংগ্ৰহ কৰা, ফ্যাক্ট এণ্ড ডাটা কালেক্ট কৰা. আৰু ইনসাইট ইনফরমেশন মানে কি? কোনো এটা বিষয়ৰ বা সাবজেক্টৰ বিষয়ে কি একেবাৰে তাক একে গভীৰ অন্তৰৰ পৰা সেইটো কি শিকাটোই হ'ল কি? ইনসাইট ইনফরমেশন. এজ ডিপিক্টেড ইন দ্য স্টোরি, সেই স্টোরিত উল্লেখ করা মতে স্কুল সিস্টেম এমফেসাইসেস অন ইনফরমেশন গ্যাদারিং রেদার দেন ইনসাইট ইনফরমেশন. আমার পাঠ্যপুথিত গল্পটোত স্কুল সিস্টেমটো হ'ল ইনফরমেশন গ্যাদারিং মানে কি? ইনসাইট ইনফরমেশনতকৈ সেইটো আছিল কি? ইনফরমেশন গ্যাদারিং. নট ইট ইজ ইনসাইট ইনফরমেশন. The history teacher Mr. Brown insisted on correct dates of a particular battle, to which Einstein replied that he could not see any point in learning dates. History teacher এলবার্ট আইনস্টাইনক কি কৰিছিল? মিষ্টাৰ ব্ৰাউন, হিষ্ট্ৰী টিচাৰৰ নাম আছিল মিষ্টাৰ ব্ৰাউনে এলবাৰ্ট আইনস্টাইনক কিছু কাৰেক্ট ডাটাখিনি মুখস্থ কৰিব দিছিল এটা যুদ্ধৰ. কিন্তু তেওঁ পঢ়ি অহা নাছিল আইনষ্টাইনে. কিন্তু তাৰ উত্তৰত আইনষ্টাইনে কৈছিল যে এইবিলাক পঢ়ি এই ডাটা পঢ়ি তেওঁ কোনো ধৰণৰ কি পইণ্ট, কোনো ধৰণৰ লাভ তেওঁ সেই ডাটাবিলাক মুখস্থ কৰি দেখা পোৱা নাই. টু হিম ইট উড বি মোৰ educative to know why those soldiers were trying to kill each other and an insightful analysis of it. দেখিছে যে ইয়াতে তেওঁ কৈছিল, ইয়াত কৈ টু হিম তেওঁৰ মতে কি কৈছিল যে it would be more educative to know ইয়াত কৈ তেওঁ এইটোই বেছি জনাটো শিক্ষাটো বেছি দৰকাৰী. কিয়? সেই চলজাৰ সৈন্য সামন্তবোৰে কি ট্ৰাইং টু কিলিং ইচ আদাৰ, সিহঁতে নিজে নিজৰ মাজত কিয়
মৃত্যুবরণ কৰিছিল মারামারি কৰি বা যুদ্ধ কৰি এণ্ড এন ইনচাইটফুল এনালাইচিছ অফ ইট এইটো অন্তৰৰ পৰা এটা এনালাইচিছ কৰিব লাগে কি যে সিহঁতে কিয় নিজৰ মাজত যুদ্ধ কৰি মারামারি কৰি বা মৃত্যুবৰণ কৰিছিল এইটোৰ কাৰণটোহে বেছি জনা দৰকাৰ সেই যুদ্ধৰ ডেট আৰু ইভেণ্টটো জনাতকৈ চ' এইখিনি আছিলে কি ইনফৰমেশ্যন গেদাৰিং আৰু ইনচাইট ইনফৰমেশ্যনৰ মাজত ডিষ্টিংগুইছ বা পাৰ্থক্য নিশ্চয় তোমালোকে বুজি পাইছা Now come to question number D. What was the view of Elsa about Albert? Albertৰ বিষয়ে ইলছাৰ কি মতামত আছিল ইলছাই এলবাৰ্টৰ বিষয়ে কি মতামত আছিল ইলছা was Einstein's cousin. ইলছাই আইনষ্টাইনৰ কাজিন সিস্টাৰ আছিলে cousin who used to live in Berlin where her father had a business. যে কি কৰিছিল বাৰ্লিনত বসবাস কৰিছিল য'ত তেওঁৰ দেউতাকৰ কি আছিল এটা ব্যৱসায় আছিল she believed that one must learn just enough to pass the examination. তেওঁ বিশ্বাস কৰিছিল যে কোনোবাই বা আমি কি কৰিব লাগিব পৰীক্ষাত পাছ হোৱাৰ কাৰণেহে তেওঁ পঢ়িব লাগে তেওঁ এইটোত বিশ্বাসী আছিল he was sure that Albert could learn enough to pass the examination if he tried. আৰু তেওঁ এইটো বিশ্বাস কৰিছিল যে যদি এলবাৰ্টে যদি অলপ পঢ়া শুনা কৰে তেওঁৰ পৰীক্ষাত পাছ কৰিব পাৰিব এইটো তেওঁ কৰিছিল আৰু তেওঁ পৰীক্ষাত পাছ হোৱাটোই শিক্ষাৰ ধাৰণা বুলি তেওঁ কৈছিলে মানে তেওঁ যদি চেষ্টা কৰে মানে এলবাৰ্টে যদি চেষ্টা কৰে তেওঁ পৰীক্ষাত পাছ হ'ব পাৰিব she believed that Albert did not try to learn at all. তেওঁ বিশ্বাস কৰিছিল যে এলবাৰ্ট তেওঁ শিক্ষাৰ কাৰণে মুঠেই কি চেষ্টাই নকৰে her concept of learning was opposite to Einstein. তেওঁৰ আইনষ্টাইনৰ যিটো কনচেপ্ট আছিল ধাৰণা আছিল শিক্ষাৰ তাৰ ঠিক অপজিটটো আছিল কি ইলছাৰ she too believed in rote learning by heart. তাইও কি কৰিছিল rote learning মুখস্থ বিদ্যাটো বা অন্তৰৰ পৰা মুখস্থ কৰাটো তেওঁ বিশ্বাসী আছিল চ' এইটো আছিলে কুৱেশ্যন নম্বৰ ডিৰ আনচাৰ আই থিংক তোমালোকে এলবাৰ্ট আইনষ্টাইনৰ পৰা মই আগবঢ়োৱা চাৰিটা কুৱেশ্যনৰ সমাধান ভালকৈ বুজি পাইছা নাও কাম টু কুৱেশ্যন নম্বৰ ই ফ্ৰম ৰাংগাছ মেৰিজ নাও কাম টু কুৱেশ্যন নম্বৰ ই ডিছক্ৰাইব দ্য কোৱালিটিজ অফ মেংগোজ অফ হোচাহালি ভিলেজ হোচাহালি গাঁৱৰ আমৰ গুণাগুণবোৰ বৰ্ণনা কৰা 2015 আৰু 2019ত এই প্ৰশ্নটি আহিছিল আনসার there are some mango trees in হোচাহালি ভিলেজ হোচাহালি গাঁৱত কিছুমান কি আমৰ গছ আছিল the mangoes of this village are special এই গাঁৱৰ আমবোৰ বিশেষ আছিল খুব ব্যতিক্ৰম ধৰ্মীৰ আছিলে the soreness is sure to go straight কি ব্ৰহ্মাৰন্ধ্ৰ আৰু ইয়াৰ চৰ্ণেছটো ডাইৰেক্ট ব্ৰহ্মাৰন্ধ্ৰ ব্ৰেনৰ ভিতৰত গুচি গৈছিল ইয়াৰ চৰ্ণেছটো টেঙাটো ইফ ওৱান ইটছ দেম যদি কোনোবাই এইটো ইয়াক খায় বা সেই আমবোৰ খায় হি মাষ্ট চাফাৰ ফ্ৰম কফ তেওঁৰ নিশ্চয় কি কাহ হ'ব চ' দ্য ডক্টৰছ অলছ' চেজ দেট দ্য স্পেচিয়েল কোৱালিটি অফ দ্য ফ্ৰুট সেইকাৰণে ডক্টৰেও এই আমৰ স্পেচিয়েল কোৱালিটিৰ কথা কৈছিল চ' দিছ ইজ দ্য কোৱালিটি অফ মেংগোজ অফ হোচাহালি ভিলেজ নাও কাম টু দ্য লাষ্ট কুৱেশ্যন অফ দিছ মডেল কুৱেশ্যন দেট ইজ কুৱেশ্যন নম্বৰ এফ হোৱাট ডিড ৰাংগা থিংক এবাউট মেৰিজ ৰাংগাই বিয়াৰ বিষয়ে কি ভাবিছিল কুৱেশ্যনটি 2016 আৰু 2017তো আহিছিল দেখা Ranga believed he needed to find the right girl to get married. Ranga বিশ্বাস কৰিছিল যে তেওঁৰ প্ৰয়োজন কি তেওঁৰ নিজেই প্ৰয়োজন তেওঁৰ কাৰণে উপযুক্ত ছোৱালী বিয়া কৰাৰ কাৰণে তেওঁ নিজে যাই চাব লাগে He believed
ইফ হি উড ইভাৰ মেৰি এ গাৰ্ল, তেওঁ বিশ্বাস কৰিছিল তেওঁ যদি কেতিয়াবা কোনোবাক বিয়া কৰে, শ্বি মাষ্ট বি মেচুৰ, তেওঁ নিশ্চয় পৰিণত বা প্ৰাপ্তবয়স্ক হ'ব লাগিব, নট এ ভেৰি য়াং আন, কি যাতে তেওঁ কি খুব সৰু নহয়, মানে চাইল্ড নহয়। বিচাইড হি ৱান্টেড টু মেৰি এ গাৰ্ল হুম হি এডমায়াৰ্ড, তেওঁ যাক চিনি পায় বা বিচাৰে সেইজন ছোৱালীয়ে যাতে তেওঁ বিয়া কৰে। হি ৱাজ নট ইন ফেভাৰ অফ মেৰিজ, এৰেঞ্জ মেৰিজ, তেওঁ এৰেঞ্জ মেৰিজৰ ফেভাৰত নাছিল। বাট হিজ আইডিয়েলিজম চেঞ্জড আউট ৰাইট when he saw ৰত্না, তেওঁ যেতিয়া ৰত্নাক দেখা পাইছিল তেওঁৰ সেই ধাৰণাটো তেওঁৰ কিন্তু আইডিয়েলিজম, তেওঁৰ যিটো ধাৰণা আছিল তেওঁৰ ৰত্নাক দেখি সেই ধাৰণাটো তেওঁৰ চেঞ্জ হৈ গৈছিল। একচুৱেলি ৰাঙাৰ মতে বিয়া হ'বলৈ হ'লে মেচুৰ ছোৱালীক বিয়া পাতিব লাগে, এজন ধৰা ল'ৰাৰ বয়স তোমাৰ 25, ছোৱালীৰ বয়স 20, এনেকুৱা হ'ব লাগে। চাইল্ড মেৰিজ আৰু এৰেঞ্জ মেৰিজৰ বিৰোধিতা তেওঁ কৰিছিল, তেওঁ নিজে সেই ছোৱালীজনক জানি শুনি তেওঁক বিয়া পাতাৰ কথাটো কৈছিল, আৰু চাইল্ড মেৰিজ তেওঁ মুঠেই পচন্দ কৰা নাছিল। কিন্তু তেওঁ যেতিয়া ৰত্নাক দেখা পাইছিল তেওঁৰ সেই ধাৰণাটো নোহোৱা হৈ গৈছিল। চ' দিছ ইজ দ্য ৰাংগাছ থিংক এবাউট মেৰিজ। আই থিংক মাই ডিয়াৰ ষ্টুডেণ্টছ, মই আজি আগবঢ়োৱা এই দীঘল ভিডিঅ'ত 30 নম্বৰৰ আনচাৰ অসমীয়াত চমু ভাঙনিসহ তোমালোকে বুজি পাইছা, আৰু নিশ্চয় তোমালোকৰ এই ভিডিঅ'ৰ দ্বাৰা অহা পৰীক্ষাত হেল্প হ'ব। আৰু ভিডিঅ'টো এবাৰ চালেই তোমালোকে বোধগম্য হৈ যাব, তোমালোকে স্ক্ৰীনশ্বট মাৰিবা কুৱেশ্যনখিনি মাৰি, মই তাৰপিছত ভিডিঅ'খিনি তোমালোকে বুজিবলৈ যত্ন কৰিবা। চ' মাই ডিয়াৰ ষ্টুডেণ্টছ, এইখিনি আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু। আজি সন্ধিয়া ঠিক 7 বজাৰ লগে লগে মই তোমালোকৰ আগত আৰু এটা ভিডিঅ' ৰাইটিং স্কিলৰ ওপৰত আপলোড কৰিম, তোমালোকে সেইটো চাবা বুলি আশা ৰাখি আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ। থেংক ইউ ছ' মাছ।